Okay, so Kohler's law, this is used for weak electrolyte to determine the molar conductivity and equivalent conductivity. So weak electrolyte ami directly tak determine korbo nor, so ei law to throw di ami tak determine korbo paro. So ei law to nu ki ami sao. So Kohler's law normally eta law hoy jitu law throw di আমি কি করব পারো ওয়েক ইলেক্ট্রোলাইটৰ কন্ডাক্টিভিটি আমি মেজাৰ কৰিব পাৰো সো আমি কেনেকে মেজাৰ কৰিব পাৰো তাৰ বিষয়ে যদি আমি অ্যানালাইসিস কৰো আমি যদি সাব পৰিয়া ডেফিনিচনটো আমি যদি সাব পৰিয়া ষ্টেটমেন্টটো কি হয় ইট ষ্টেটস দ্যাট এট ইনফাইনাইট ডাইলুশন দ্যাট মিনস এক্সেস অফ সলভেন্ট ইজ এডেড যদি আমি ম্যাক্সিমাম এমাউণ্টত সলভেন্ট এড কৰো তেতিয়াহ'লে ইয়াৰ কনচেনট্ৰেচন ডিক্ৰিজ হ'ব দ্যাট মিনস ডাইলুটেড হৈ যাব সো তেনেকুৱাৰ ক্ষেত্ৰত সেই সময়ছোৱাত যদি আমি ডাইলুশ্যনটো মেক্সিমাম এমাউণ্টত কৰি দিওঁ বা মেক্সিমাম দি দিওঁ সেই সময়ত মলাৰ কণ্ডাক্টিভিটিটো কেনেকুৱা হ'ব অৰ্থাৎ সেইটোক আমি লিমিটিং মলাৰ কণ্ডাক্টিভিটি বুলিও কোৱা হয় সো লিমিটিং মলাৰ কণ্ডাক্টিভিটি যদি আমি মেজাৰ কৰোঁ উইক ইলেক্ট্ৰলাইট আমি নৰ্মেল ফৰ্মত উলিয়াব নোৱাৰোঁ সো ইয়াত কি কৰা হয় দ্য মলাৰ কণ্ডাক্টিভিটি অফ এন ইলেক্ট্ৰলাইট কেন বি এক্সপ্ৰেছড এজ দ্য ছাম অফ কণ্ট্ৰিবিউশ্যন ফ্ৰম ইটছ ইণ্ডিভিজুৱেল আয়নছ সো এতিয়া কি হয় ডাইলুশ্যনত উইক ইলেক্ট্ৰলাইট কমপ্লিটলি আয়নাইজ হৈ যায় লাষ্ট আমি আমি নৰ্মেলি কি হয় যেতিয়া হাই ডাইলুশ্যন থাকে উইক ইলেক্ট্ৰলাইটৰ ক্ষেত্ৰত তেতিয়া তাৰ যিবিলাক ইলেক্ট্ৰলাইট সেইবিলাক কমপ্লিটলি আয়নাইজ হৈ গুচি যায় সো আয়নাইজ হৈ যোৱাৰ কাৰণে আমি এটা ছিংগল কম্পাউণ্ডত আমি তাৰ মলাৰ কণ্ডাক্টিভিটি মেজাৰ কৰিব নোৱাৰোঁ সো তেনেকুৱা ক্ষেত্ৰত আমাৰ কি হয় সিহঁতৰ আয়নিক টাৰ্মবিলাকৰ মলাৰ কণ্ডাক্টিভিটি আমি মেজাৰ কৰিব পাৰোঁ ইচ বা বেলেগ বেলেগ আয়নছবিলাকৰ যিবিলাক আমাৰ যিটো ৰেচপেক্টিভ ইলেক্ট্ৰলাইটত থাকিব সেই আয়নছবিলাকৰ মলাৰ কণ্ডাক্টিভিটি যদি ভেলুকেইটা আমি এড কৰি দিওঁ বা ছাম কৰি দিওঁ তেতিয়াহ'লে আমাৰ কি হ'ব অভাৰঅল সেই ইলেক্ট্ৰলাইটৰ আমি কণ্ডাক্টিভিটি আমি মেজাৰ কৰিব পাৰিম সো বাট এটা ইলেক্ট্ৰলাইটৰ আমি কি হ'ব লাগিব কোলাৰ্ছৰ ষ্টেটমেণ্টত মেইন থিমটো হৈছে যে ওৱান মোল অফ ইলেক্ট্ৰলাইট আমি ল'ব লাগিব সো ওৱান মোল ইলেক্ট্ৰলাইটত যিমান আয়নছ থাকিব সেই আয়নছবিলাকৰ যদি আমি মলাৰ কণ্ডাক্টিভিটি ছামড আপ কৰি দিওঁ তেতিয়াহ'লে সিহঁতৰ অভাৰঅল যিটো ভেলু পাম সেইটো ৰেচপেক্টিভ ইলেক্ট্ৰলাইটৰ ওৱান মোল কনচেনট্ৰেশ্যনত আমি তাক মেজাৰ কৰিব পাৰোঁ সো এই ফৰ এক্সাম্পল যদি আমি লওঁ মলাৰ কণ্ডাক্টিভিটি আমি এইটোক স্মল লেমডা এইটোক কেপিটেল লেমডা বুলি কোৱা হয় সো ইয়াত ইনফাইনাইট কণ্ডিশ্যন বুজাবৰ কাৰণে আমি ইয়াত নট ইউজ কৰিছোঁ সো ডেট মিনছ লিমিটিং কণ্ডিশ্যন ডেট মিনছ এক্সট্ৰিম সো হাইড্ৰক্লৰিক এচিড যদি আমি ফৰ এক্সাম্পল লওঁ সো ইয়াত এইচ পজিটিভ এণ্ড চি এল মাইনাছ আয়ন জেনেৰেট হয় সো এইচ পজিটিভ এণ্ড চি এল মাইনাছ আয়নৰ যদি আমি মলাৰ কণ্ডাক্টিভিটি আমি মেজাৰ কৰি পাওঁ তেতিয়াহ'লে সেই ভেলুকেইটা ছামড আপ কৰি দিলে আমি ইয়াৰ ভেলুটো পাই যাম ছিমিলাৰলি মেগনেচিয়াম ক্লৰাইড সো মেগনেচিয়াম ক্লৰাইডত বেলেগ একো নাই সো ইয়াত কি কৰা হৈছে মেগনেচিয়াম ক্লৰাইডৰ আয়নাইজ কৰোৱা হৈছে সো আয়নাইজ কৰাৰ পাছত মেগনেচিয়াম আয়ন এণ্ড চি এল মাইনাছ আয়নৰ মলাৰ কণ্ডাক্টিভিটি মেজাৰ কৰাৰ পাছত আমি তাৰ ভেলু ছামড আপ কৰিলে অভাৰঅল কনচেনট্ৰেশ্যন বা ইয়াৰ এই ইলেক্ট্ৰলাইটটোৰ আমি মলাৰ কণ্ডাক্টিভিটি মেজাৰ কৰিব পাৰিম সো ইয়াত যিটো টু কোএফিশিয়েন্ট আমি ইউজ কৰিছোঁ ইয়াত টু কোৱান্টিটি অফ চি এল মাইনাছ আয়ন জেনেৰেট হ'ব সেইকাৰণে ইয়াত টু ইট ইজ মাল্টিপ্লাইড সো নেক্সট আনাডাৰ উইক ইলেক্ট্ৰলাইট এচিডিক এচিড যদি আমি লওঁ সো এচিডিক এচিডত কি আছে আমাৰ চি এছ টি চি অ' মাইনাছত এচিটেট গ্ৰুপ আৰু হাইড্ৰজেন আয়ন জেনেৰেট হয় সো দুইটা আয়নৰ মলাৰ কণ্ডাক্টিভিটি লিমিটিং কণ্ডিশ্যনত বা এক্সট্ৰিম ডাইলুশ্যনত বা আমি ক'ব পাৰোঁ যে ইনফাইনাইট ডাইলুশ্যনত যদি মেজাৰ কৰোঁ সিহঁতৰ ভেলুত পিছত মেজাৰ কৰাৰ পাছত ছামড আপ কৰি দিলে আৰু অভাৰঅল ভেলু আমি পাই যাওঁ সো কোলাৰ্ছ ল' ইজ ভেৰি ইম্পৰ্টেণ্ট সো ইউ ডু থিংক চাম মেক্সিমাম এক্সামতে ইয়াৰ এটা দুটা প্ৰব্লেম আমাৰ আমি দেখা পাওঁ সো গতিকে কোলাৰ্ছ ল'ৰ ইম্পৰ্টেঞ্চটো বহুত বেছি সো ইয়াৰ ইম্পৰ্টেঞ্চ ক'ত আহে ইয়াৰ ডেফিনেশ্যন বা ইয়াৰ ষ্টেটমেণ্ট আমাক নাহিব পাৰে কিন্তু ইয়াৰ এপ্লিকেশ্যনবিলাকৰ পৰা আমাৰ মেক্সিমাম প্ৰব্লেম আহে সো যদি আমি এপ্লিকেশ্যন চাওঁ ফাৰ্ষ্ট এপ্লিকেশ্যনটো আমি লৈছোঁ কেলকুলেশ্যন অফ মলাৰ কণ্ডাক্টিভিটি এট ইনফাইনাইট ডাইলুশ্যন এণ্ড ইকুইভেলেণ্ট কণ্ডাক্টিভিটি এট ইনফাইনাইট ডাইলুশ্যন ফৰ উইক ইলেক্ট্ৰলাইট সো এটা এইটো এটা উইক ইলেক্ট্ৰলাইট সো নৰ্মেলি এক্সামবিলাকত কেনেকুৱা আহে এটা এটা ইকুৱেশ্যন দিয়া থাকে সো দিছ ইজ কে চি এল অ'কে সো ইয়াত কি কৰা হৈছে পটাচিয়াম এচিটেট আৰু হাইড্ৰক্লৰিক এচিডৰ মাজত ৰিয়েকশ্যন কৰাইছে তাৰ ফলত এচিডিক এচিড আৰু পটাচিয়াম ক্লৰাইড ডেভেলপ হয় বুলি ক'লে সো চামটাইমছ কুৱেশ্যনটো আমাক চেণ্টেঞ্চত দিয়া থাকিব বাট ইয়াত ৰিয়েকশ্যন প্ৰচেছত আমি তাক এনালাইচিছ কৰিব লাগিব সো ইয়াত কি হয় সো ইয়াত যেতিয়া এই ৰেচপেক্টিভ প্ৰতিটো কম্পনেণ্টৰে মলাৰ কণ্ডাক্টিভিটি থাকিব সো সিহঁতৰ মলাৰ কণ্ডাক্টিভিটি আমি কেনেকৈ পাম
সো মোলাৰ কণ্ডাক্টিভিটি সিহঁতৰ আয়নিক টাৰ্মছবিলাকৰ পাওঁ। তাৰ আগতে আমি এটা কথা জানি লওঁ যে আমাক উলিয়াবলৈ কৈছে ইয়াৰ মোলাৰ কণ্ডাক্টিভিটি এচিটিক এচিডৰ। সো ই প্ৰডাক্ট চাইডে আছে আৰু প্ৰডাক্টৰ লগত পটাছিয়াম ক্লৰাইড এটা প্ৰডাক্ট, এই দুটা ৰিয়েক্টেণ্ট হয়। সো অভাৰঅল কি হয়, মোলাৰ কণ্ডাক্টিভিটি বহুত টাইপছত কি হ'ব, নৰ্মেলি আমাৰ ইকুইভেলেণ্ট এমাউণ্টত আছে বুলি আমি ধৰি লোৱা হয়। যদি নৰ্মেলি আমি কি কৰোঁ, যদি উলিয়াবলৈ যাওঁ এচিটিক এচিডৰ মোলাৰ কণ্ডাক্টিভিটি পাবলৈ হ'লে আমি কি কৰিব লাগিব, বেসিকালি মই রিভার্স প্রসেসত করে দেখাম। সো এসিডিক এসিডত কি থাকে, যদি আমি আয়নাইজ করেছিল কি কি পাইছিল, ল্যামডা নট সি এস টি সি ও মাইনাস প্লাস ল্যামডা নট এইচ পজিটিভ আয়ন। সো আমি এটা পাবগে লাগিব। সো এই প্রসেসটা আমি কি কারণে লিখিলো, এই প্রসেসটা মেইন প্রসেসটা হয়েছে কি, যদি আমি এইকেইটা আয়নাইজ করো আমার মানে লাস্টত আমি এই দুটা ভ্যালু পাবগে লাগিব। সো সেই গতিকে ইহঁতৰ যিবিলাক ভ্যালু দিয়া থাকিব সেই ভ্যালুবিলাক আমি এই প্ৰচেছটোত আমি নিজে এৰেঞ্জ কৰি ল'ব লাগিব। কি কাৰণে এৰেঞ্জ কৰিছোঁ চোৱা, লেমডা নট যদি এইটো আয়নাইজ কৰি দিওঁ আমি আয়নিক কম্পনেণ্ট লিখোঁ কেনেকুৱা ধৰণৰ হ'ব, চি এছ টি চি ও মাইনাছ আয়ন, এইটোক আমাক লাগে প্লাছত থাকে, গতিকে এইটো আমি আগে ইয়াত লিখি ল'লোঁ প্লাছ। এইটোক আয়নাইজ কৰিলে আৰু এটা কম্পনেণ্ট পাওঁ, আমি কি পাওঁ, কে পজিটিভ পাওঁ, পাওঁনে। চিমিলাৰলি আকৌ যদি আমি ইয়াক আয়নাইজ কৰি আমি কি পাম, লেমডা নট এইচ পজিটিভ প্লাছ লেমডা নট চি এল মাইনাছ আয়ন হ'ল। সো আমাক লাগে কি, এইটো আৰু এইটো লাগে। সো এই দুটা পাই গ'লোঁ। এতিয়া আমি কি কৰিব লাগে, এই দুটা বস্তু এলিমিনেট কৰিব লাগে। সো এলিমিনেট কৰিবৰ কাৰণে পটাছিয়াম ক্লৰাইডৰ কনচেনট্ৰেশ্যনটো আমি কি কৰিব লাগিব, মাইনাছ কৰিব লাগিব। সেইকাৰণে আমি ইয়াত মাইনাছ চাইন ইণ্ডিকেট কৰা হৈছে। সো মাইনাছ ইয়াত যদি আমি লিখোঁ লেমডা নট কে পজিটিভ মাইনাছ লেমডা নট চি এল মাইনাছ, সো লেমডা নট চি এল মাইনাছ কে পজিটিভ, কে পজিটিভ কেনচেল। সো থাকিলেগৈ কি আমাৰ ৰিজাল্ট এনেইটো হৈ গ'ল। সো ইয়াৰ আয়নিক কনচেনট্ৰেশ্যন টাৰ্মকেইটা আমাক দিয়া থাকিব। সো জাষ্ট পুট দ্য ভেলু এণ্ড ইউ ফাইণ্ড দ্য আনচাৰ। আদাৰৱাইজ আমি কি কৰিব পাৰোঁ, কেতিয়াবা কি হয় এই কম্পনেণ্টবিলাকৰ প্ৰত্যেকৰে ভেলু দিয়া থাকিব পাৰে। সো প্ৰত্যেকটোৰ ভেলু পুট কৰিও আমি এচিডিক এচিডৰ ভেলু আমি পাব পাৰোঁ। সো আমি এইটো পাবগৈ লাগে, গতিকে এইটো আমি ৰিজাল্টেণ্ট থাকি যাব। কিন্তু আমি ইয়াৰ প্ৰত্যেকটো কম্পনেণ্টৰ আমি কেনচেল আউট কৰিলোঁ আমি লিখিছোঁ, কিন্তু দুইটাৰ ভেলু আমি আমি তাত পুট কৰি ল'ব পাৰোঁ। সো দিছ ইজ আৱাৰ আনচাৰ। সো এনেকৈ আমি ছল্ভ কৰিব লাগিব। সো ডিফাৰেণ্ট ৰিয়েকশ্যনৰ কাৰণে বেলেগ বেলেগ হ'ব। সো আমি এইটো নিজে এনালাইচিচ কৰোঁ, আমাক কাৰ উলিয়াবলৈ দিছে সেইটো এইফালে লিখি পিনি এনেকুৱা টাৰ্মত ৰাখিব, এইটো আয়নাইজ কৰিলে কি হ'ব, এই দুটা টাৰ্ম হয়। সো এই টাৰ্ম দুটা আগে লিখি ল'ব। সো এই টাৰ্মটো বাৰু অপজিট ৰিয়েকশ্যনত আহি থাকিব। সো কেনেকৈ কেনেকৈ লিখিব, ইয়াত পজিটিভত আহিব। সো গতিকে কি হ'ব, এই আয়নটো থকা আৰু এই আয়নটো পজিটিভ পাৰ্টত ৰাখিব লাগিব, বাকী যিকেইটা এলিমিনেট কৰিব লাগে সেইটো নিগেটিভ পাৰ্টত ৰাখি দিলে আমাৰ ছল্ভ কৰিব। ওকে, সো দিছ ইজ দ্য ফার্স্ট অ্যাপ্লিকেশন। সো আমি সেকেন্ড অ্যাপ্লিকেশনটলে যাও। সো দিছ ইজ আওয়ার সেকেন্ড অ্যাপ্লিকেশন। সো সেকেন্ড অ্যাপ্লিকেশন ইজ ভেরি সিম্পল। সো এইবিলাক বস্তু আমি কেমিক্যাল ইকুইলিব্রিয়াম চ্যাপ্টারত আমি অলরেডি ডিসকাস করেছো, যদি পাহরিছে মই রিভিউ করিম, কমেন্ট বক্সত জানাব। সো ক্যালকুলেশন অফ দ্য ডিগ্রি অফ ডিসোসিয়েশন। সো ডিগ্রি অফ ডিসোসিয়েশন যদি আমি মেজার করব লগা হয়, তেতিয়াহলে আমি মোলার কন্ডাক্টিভিটি এট সার্টিন কনসেনট্রেশন, সি বিলিছোঁ পইণ্ট ওৱান হ'ব পাৰে, পইণ্ট থ্ৰী মোলাৰত হ'ব, যিকোনো কনচেনট্ৰেশ্যনত থাকিব পাৰে। সো এটা ডেফিনিট কনচেনট্ৰেশ্যন আৰু এট এক্সট্ৰিম কনচেনট্ৰেশ্যন, সো কি হ'ব, এক্সট্ৰিম ডাইলিউশ্যন, ডাইলিউশ্যন মিনছ ইনফাইনাইট ডাইলিউশ্যনত মোলাৰ কণ্ডাক্টিভিটি, দুইটাৰ ভেলু যদি আমি শুড নো, অৰ্থাৎ আমি গম পালেহে আমি ডিগ্ৰী অফ ডিছ'চিয়েশ্যন আমি মেজাৰ কৰিব পাৰিম। সো ডিগ্ৰী অফ ডিছ'চিয়েশ্যন নৰ্মেলি আলফাৰে বুজায়। সো ডিগ্ৰী অফ ডিছ'চিয়েশ্যন, ওকে। সো আমি সমটাইমস আমি এসোসিয়েশনও আমি এক্সপ্লেইন কৰিব পাৰোঁ। সো ইয়াত আমি ডিছ'চিয়েশ্যন হয়, গতিকে ডিছ'চিয়েশ্যনৰ কথা উল্লেখ কৰিছোঁ। সো কি ক'ব লাগিব, চাৰ্টেন কনচেনট্ৰেশ্যনত পোৱা মোলাৰ কণ্ডাক্টিভিটি কাৰ লগত আমি ৰেচিঅ' কৰাব লাগিব, লিমিটিং বা আমি কি কৰিব লাগিব, এট এক্সট্ৰিম ডাইলিউশ্যনত যিটো মোলাৰ কণ্ডাক্টিভিটি হ'ব তাৰ যিটো ৰেচিঅ' ওলাব সেইটোকে আমি ডিগ্ৰী অফ ডিছ'চিয়েশ্যন হিচাপে এক্সপ্ৰেছ কৰোঁ। সো দিছ দ্য ওৱান অফ দ্য ইম্পৰ্টেঞ্চ এপ্লিকেশ্যন। থাৰ্ড পইণ্টটো হৈছে আমাৰ কি, কেলকুলেশ্যন অফ দ্য ডিছ'চিয়েশ্যন কনষ্টেণ্ট অফ এ উইক ইলেক্ট্ৰলাইট। সো ডিছ'চিয়েশ্যন কনষ্টেণ্টটো আমি মেজাৰ কৰিব পাৰোঁ বাই ইউজিং কোহলাৰ্চ ল'। সো কোহলাৰ্চ ল'ৰ পৰা আমি মোলাৰ কণ্ডাক্টিভিটি পাম। সো মোলাৰ কণ্ডাক্টিভিটি থ্ৰুদিও আমি অৰ্থাৎ ডিছ'চিয়েশ্যন কনষ্টেণ্টৰ ভেলু আমি উলিয়াব পাৰোঁ। সো কে এ লিখিছোঁ ফৰ এচিডৰ কাৰণে, সো দি বেছ অন কে বি আমি এক্সপ্ৰেছ কৰিব পাৰোঁ। সো কে এ কাৰণে জেনেৰেল ফৰ্মুলা আমি জানো, চি আলফা স্কুৱা মাইনাছ ওৱান মাইনাছ আলফা, সো দিছ ইজ নাথিং। সো ইয়াত আমি আলফা বা ডিগ্ৰী অফ ডিছ'চিয়েশ্যনৰ ভেলু অলৰেডি কেলকুলেট কৰি দিছোঁ, জাষ্ট পুট দ্য ভেলু। সো দেন উই গট দিছ ফৰ্মুলা লাষ্ট। সো
आमी ए फॉर्मूला तो थ्रो दियो अर्थात के ए ओके बा के बी कानो सिमिलरली आमी लबो पारो सो ए लास्ट फॉर्मूला तो थ्रो दियो आमी रिलेशन कांस्टेंट मेजर करबो पारो सो फोर्थ एप्लीकेशन आमी लैछु सो फोर्थ एप्लीकेशन तो होइसे कैलकुलेशन ऑफ द सॉल्युबिलिटी ऑफ स्पेरिंगली सॉल्युबल दैट मींस हुइच आर नॉट कंप्लीटली सॉल्युबल इन द डेफिनेट सॉल्वेंट सो एनका क्षेत्रत की होय इहंतर जेतु मोलरिटी होय हे मोलरिटी तो ऑलमोस्ट इक्विवेलेंट हिसाबे आमी लौ कार लगत सॉल्युबिलिटी लगत सो सॉल्युबिलिटी लगत मोलर अर्थात इहंत दिस इज कापा ओके सो सॉल्युबिलिटी लगत आमी इक्विवेलेंट हिसाबे लौ सो गतिके इन प्लेस ऑफ कंसंट्रेशन वी कैन रिप्रेजेंट सॉल्युबिलिटी एज द कंसंट्रेशन फॉर स्पेरिंगली सॉल्युबल ओके सो कंसंट्रेशन तो आमी सॉल्युबिलिटी कंपेयर करबो पारो फॉर स्पेरिंगली सॉल्युबल इन ए सैचुरेटेड सॉल्यूशन फॉर्म So just you see, if a solute is sparingly soluble in a given solvent, its concentration is taken as the solubility in the saturated solution. Okay, so I mean normally a formula to agot pahi so this formula already derived. So that is the molar conductivity definition of a formula pahi silo, which at extreme dilution condition we can represent in this way. That saturated solution means our diluted no hoyaro. So jiman solute solvent mix of loga asile. सो मिक्सिंग हल यार पास और सोलभेन्ट सल्यूट आम तर कन्सेंट्रेशन चेन्ज नए सो ये सेचुरेटेड सल्यूशन कौन सो सेचुरेटेड सल्यूशन मैंने कि एक्सट्रीम डाइल्यूशन सो दैट मीन्स दिस ओके सो एस आम एस एस ए सल्युबिलिटी रिप्रेजेंट करके सो जो एग्जाम्पल ले लो एलुमिनियम हाइड्रोक्साइड इज ए स्पेरिंगली सल्युबल सॉल्ट सो हुईच कैन बी आयनाइज ए एल थ्री पॉजिटिव थ्री ओ एस माइनास आयन ओके सो दिस इज माइनास आयन सो याक जो रिप्रेजेंट करूँ कन्सेंट्रेशन टर्म आगत नर्मेली आम सी रिप्रेजेंट करूँ कन्सेंट्रेशन सो ये आम सब एस ए रिप्रेजेंट कर एस एस सो थ्री क्वांटिटीज अफ हाइड्रोक्सिल ग्रुप सो एट आयन वन मोलर कारण वन मोलर पर वन मोल थ्री मोल हो गए थ्री एस विल बी हियर ओके सो इत वन मोलर पर वन मोल एलुमिनियम थ्री पजिटिव आयन सो वन मोल एलुमिनियम हाइड्रोक्सिल ग्रुप थ्री मोल हो गए यार जो एस हो थ्री टाइम्स ग्रेटर हम गए थ्री एस विल बी द सॉल्युबिलिटी सो जो के एस पी उलियां सो के एस पी कारण जेनेरल फर्मुला तो एनेरण है सो जो लिखूँ ए एल थ्री पजिटिव दैट उल बी माल्टिप्लाय बाय सॉल्युबिलिटी अफ ओ एस माइनास आयन दैट उल बी पावर रेज टू थ्री इट इज दिस इज द फर्मुला सो जस्ट यू पुट द कन्सेंट्रेशन टर्म्स थ्री एस हाइड्रोक्सिल ग्रुप एलुमिनियम थ्री पजिटिव एस सो जस्ट दिस दिस इज द सॉल्युबिलिटी प्रोडक्ट अफ सो के एस पी मीन्स सॉल्युबिलिटी प्रोडक्ट solubility Ksp means solubility product okay so this out of four application which are used through Kohler's law so very important remind it so just do your one problem using Kohler's law okay so you see the conductivity of a saturated solution of silver bromide at 298 kelvin is 8.5 into 10 to the power 7 so it amak kappa value diya ase so amak given value kiman diya ase kappa value diya ase that will be 8.5 into 10 to the power 7 s siemens per centimeter okay so it amak value diya ase aggo ki koise if del not that mean oh sorry molar conductivity of silver bromide at infinite dilution is 140 so that means yet a value to diya ase agbr that will be 140 siemens centimeter square per mole okay to value amak diya ase so just put the value and we have to find the solubility that means amak s uliyabole koise so we have to find s and ksp okay so ami eta tam uliyabola just follow this rule silver bromide ion scale agbr ए जि पजिटिव एंड पी आर माइनास सो सॉल्युबिलिटी जो लोक एस एस सो के एस पी उल बी की हम एस इंटू एस सो एस स्क्वायर सो लैम्डा नोट वेल्यूत इक्वेशन आम पुट जो करो एस उलिया सॉल्युबिलिटी बाकी वेल्यू आम दिया से जस्ट पुट द वेल्यू सो वेल्यू पुट कर आन्सार पा ये 0.6 उल बी सॉल्युबिलिटी ये आन्सार आम उलिया सॉल्युबिलिटी सॉल्युबिलिटी एस स्क्वायर सो पुट द वेल्यू अफ एस इन हियर एंड स्क्वायर इट द वेल्यू उल बी दिस So, thank you.